Bola, bola. Alright guys, welcome back to my YouTube channel. So, today I'm going to the last vlog to Sasha Joti Gompaisa. I'm going to explore this morning. Time to go. So, I'm going to jump. I'm going to jump. কোয়া হোয়া নিছিল করেছিল বকট আছিল তো কালি আহিলো আজি এটু মর্নিং এক্সপ্লোর কইলো তো এ পাহাড় নাম পটলাক কেপা হই যাও পটলাক কেপা হই যাও ও কি পাহাড় গইছিল আজি কি কি পাহাড় গইছিল পাবটি হিলস ইয়েস তো তাত গইছিল তো লাস্ট ব্লক এই আই আ পাবটি এই কিনি ইমান সব দেখে পাই আপাসুন এই কিনি চঙ্গ গুছিকল তা অফিসলে 2 টা বাজার হেকানে গুছিকল জল্দি আমি এটা ক্যান্ডি মই আৰু বাসতি আছো আমি তিনটা বাকি এলোক আছে জুতি আছে বাকি গুটেকজন আছে আমি কেজনমান যাম এতিয়া তাত হে জায়গাটো সাবলে মানে জায়গা মানে ওয়াটারফলস হয় তো তাত যাম একচুয়ালি জুতি ছটা গলে একেবাৰে উছৰ হয় এই দখবা দেখি থাকে এই এটো আছে আছে এটো আছে এইটো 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 অঁ কালি দলংখন বনোৱা কাৰণে এতিয়া ঘূৰিব লাগিছে অলপমান নহ'লে এয়া মেইন হাইৱে কাষতে তো আগত গৈ আমি লং চিকেন লৈ লওঁ তো আজি আমি চিকেন খাম বুলি ভাবিছোঁ তাত ৱাটাৰফলছত মানে পিকনিক ফিউল অফ আছে ফিউল দুঘাট দুঘাটি আছে দুঘাটি নভাওঁ এতিয়া দেখি ভাম অলপ তো হাইৱে পোৱা হ'লে পিছিয়া ভিতৰত সোমাব লাগিব ৰাস্তা মজা আছে গ'লে 19 কিলোমিটাৰ যাব লাগিব দেন অলপ অলপ বেয়া ৰাস্তা পাম তাৰপিছত ৱাটাৰফলছ পাম ৱাটাৰফলছটো যাওঁ না চাই চাই লওঁ অলপ ওপৰত উঠিব লাগিব বুলি কৈছে যদি টাইম মিলে তেতিয়া গুচি যাম কাৰণ মানে সন্ধিয়া হোৱা আগে আগে গুৱাহাটী পালে ভাল নহ'লে ঠাণ্ডা সোমাই যায় কাৰণ তেনেকৈ ঠাণ্ডা হ'ব পিনি নাহিলোঁ ধানকেইটা কাটিছে না বঢ়িয়া লাগিছে গল্ড গল্ড হৈছিলে কেতিয়াবা গ্ৰীণ হৈছিলে এতিয়া গল্ড হৈ গ'ল বাকী ধুনীয়া বকুৱা চাইডে গছবিলাক কিন্তু এইটো গছ বেছি আছে এইটো গছ এই গছটো নাম নাজানো খালি য'ত ত'ত এইটো গছ বহুত আছে আৰু এইফালে হাইৱে হাইৱে চাইডে বহুত আছে ধুনীয়া বঢ়িয়া 5-6 কিলোমিটাৰমান আহিলোঁ এতিয়া অলপ ধূলা ধূলা ৰাস্তা পাইছোঁ মানে অলপ বেয়া ৰাস্তা পাইছোঁ ভাল লাগিছে ডমিনাখন চলাই ভাল লাগিছে মানে ৱেইটটো বেছি ন সেইকাৰণে মজা আছে আৰু টবিন্দত ইমান প্ৰব্লেম নাই 390 কিন্তু প্ৰব্লেম বহুত দিয়ে কাৰণ হেণ্ডেল এনেকৈ এনেকৈ কপে বহুত কপে আঠিবাড়ি ভিলেজ পালোঁ আমি এতিয়া এফালে গৈ মেঘালয় যায় নেকি মোৰ মতে কাৰণ লগত চেক পইণ্ট আছিলে তো আমি পাই গ'লোঁ আহি কিনি এতিয়া ৰখিম অলপ টাইম দেন তলত যাম পিকনিক কৰিম ব্লা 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 অ পানী হুটটো পৰিছে কিন্তু এখন কি বুলি কয় তাঁৰ নে কি কয় ব্ৰিজ আছে দেখা নাপায় এইখন মানে ৰড দি লোহাৰ দি বনাইছে এইখন ভাল লাগিছে জেগাটো বহুত ঠাণ্ডা বঢ়িয়া আৰু অলপ পিছত আমি বাকীকেইজন আহি পোৱা নাই বাকীকেইজন আহি পালে খানা বনাব লাগিব ইয়াত তো পাৰ্টি আৰু সৰু সুৰাকৈ ডাউনটো আহিছে না গম নাপাওঁ মাতটো মানে যিমান ডাঙৰকৈ চিঞৰিলে কি হ'ব পানী বহুত হ'ব Stumbling home, we don't know where we're going. Should've turned back hours ago. Out of our minds, I guess we're sleeping outside. You're still a good time, even in the cold. Call yet all of them. Yeah, upo jump, upo go bike door sa tat all of them go home. Then এই তো লোহা বিস্তু তার যাম তো তারপর খানা বানাবো
There's a motel a mile down the road. Finally can stand, backed in still again for try land. Jump on my back, I'll take you home. So amar khana bona hoi ase bartoman choli ase hobo bisine to ami jinkhon loha bisine na tat goi asu pongoja moi eta. Solo es una y es lo que el corazón pide. Esta noche te vienes conmigo pa' que no la olvides. Sentaditas en la arena y tú bailando me sirena. Esta noche somos tú y yo. Dale rumbo, mami, con esa burrito dueña del party. Yo sé que tú estás puesta pa' mí. Somos dos animales. Hola, guys, ama, hoy con usted, bonua. Y tía, mi bajilo, vamos, caón, caí, voy, jolly. Hola, yo, me guati. Andaba, voy, guati, pa' bal. আৰু ঐ পংকজ যাবা না আমাৰ লগত? বঢ়িয়া, কালি কি শুনাবো নে কি কোৱা? কালি শুনাব শুনাবো বঢ়িয়া, আমি খাই লওঁ দেন ইয়াৰ পৰা ওলাই দিওঁ। অ'কে বঢ়িয়া গাইজ, ভাল লাগিলে, তাৰ মজা এনজয় আৰু ভিউ চোৱা হ'ল। মৰ্ণিং ইভিনিং গোটেই দিনটো মজাকৈ গ'ল আজি। এক্সোৱেলি ৰাইড বুলি ক'লে মজাকৈ যাব আৰু, বিশেষ যদি একো ঘমঘণ্ট নহয়। আৰু যদি ঘমঘণ্ট হৈ যায় সেইটো এটা এক্সপিৰিয়েঞ্চ বুলি ধৰি লোৱা হয় আৰু ৰাইড বুলি ক'লে। ঘৰকেইটা কিন্তু মজা বনাই আছে, বনাই লওঁ লাগি যায়। ভাবি আছোঁ ছানডে লখিমপুৰ যাম, মানে ঘৰ যাম, দেন তাৰপিছত মেচুকা যাম ডিচেম্বৰ 3rd week, তাৰপিছত ব্ৰেকফাষ্ট চাইড কেইটামান মাৰিম আমাৰ সেইটো এৰিয়াতে। হা অঁ ঠিক আছে, আৰু এই জ্যোতিষ আছিলে, ইয়াতে ঘৰতে আছিলোঁ, ইয়াক দাদাক ইয়াৰ ভাইক হয় দিয়া, লগ পাম বাই। তো ইয়াত ফিউল আপ কৰি লওঁ দেন ওলাই দিওঁ ইয়াৰ পৰা। অ'কে ফিউল আপ ডান এণ্ড বাইক এক্সচেঞ্জ। আন্ধাৰ হোৱাৰ আগত গুৱাহাটী সোমোৱা ভাল, কাৰণ অলপ ৰাস্তাত বহুত পথল আছে, তো সেইকাৰণে চাই চিতি চলাবলগীয়া হয়, জ্বলা জ্বলি গুচি যাওঁ। অলৱাইড গাইছ, আমি আহি পালোঁ জালুকবাৰী, আমাৰ লগত পংকজো আহিছিলে। আমি আকৌ ছেম 4টা গৈছিলোঁ, 4টা হৈ গ'লোঁ আকৌ। বহুত দিন মটৰ ব্লগ নকৰি নকৰি পাহৰি গ'লোঁ কেনেকৈ ব্লগ ষ্টাৰ্ট কৰে, কেনেকৈ ব্লগ এণ্ড কৰে। প্ৰায় কিমান 2 মাহ পিছত এনেকৈ মটৰ ব্লগ কৰিছোঁ নেকি? ইয়েছ, 2 মাহ, অক্টোবৰত কৰিছিলোঁ, নৱেম্বৰ ডিচেম্বৰ, তো এই ডিচেম্বৰ এতিয়া ব্লগ কৰি আছোঁ। ডিচেম্বৰ আজি কিমান তাৰিখ, 4 তাৰিখ নেকি, পাহৰি গ'লোঁ দিন বাৰ। বহুত বেছি বন্ধ হৈছে আৰু বহুত বেছি ভাগ হোৱা লাগিছে, কাৰণ কালি হোৱা একদম কম হ'ল, 12টা বজাত শুলোঁ, এফালে 3টা বজাত উঠিছিলোঁ, 3টা বজাৰ আগত উঠিছিলোঁ নেকি, দেন জল্দি গুচি গ'লোঁ ন, পাহৰি গ'লোঁ ৰাতিপুৱা কিমান বজাত উঠিছিলোঁ। তো ফাইনেলি ৰুম আহি পালোঁ, এতিয়া ৰেষ্ট লওঁ অলপ, দেন শুই যাওঁ আৰু। আজি বিশেষ কোনো কাম নাই, এইখিনি ব্লগ মই কাৰণ ঘৰত যোৱাৰ পিছতহে এডিট কৰিম না, সেইকাৰণে কোনো কাম নাই মোৰ এইকেইদিন, বেকাৰ পুৰা বেকাৰ মানে মই এতিয়া। এই বে এইটো ইমান আগত ৰাখিছে, হেই অ'কে বঢ়িয়া গাইছ, বাই বাই।